চন্দ্ৰমোহন পাটোৱাৰী এবাৰৰ মিনিষ্টাৰ, আগতে আছিল নীলমণি সেনডেকা, এই দুজন মানুহ চেন চোৱাৰ পিছতহে চাগে ইয়াতে ভাল হ'ব। পানী আহিলে আমি থাকিব নোৱাৰোঁ ইয়াতে। আজি অত বছৰ চন্দ্ৰ পাটোৱাৰী ভোট দিছোঁ, তাৰপৰা আমি বিজেপি কৰিলোঁ। বিজেপি কৰাৰ পাছতো আমাৰ আকৌ সমস্যা সমাধান আজিৰ তাৰিখলৈকে হোৱা নাই। জনপ্ৰতিনিধিৰ ওপৰত এইসকল জনতাৰ ক্ষোভ। আস্থাৰে ভোট দি জিকোৱা জনপ্ৰতিনিধিৰ ওপৰত আস্থা হেৰুৱাই পেলাইছে এই লোকসকলে। প্ৰথমতে চাই লওক এই দৃশ্য। এয়া বিকশিত অসমৰে এখন জীয়া ছবি। স্থান নলবাৰী জিলাৰ খাটা নম্বৰ ভাগ গাঁও। প্ৰভাৱশালী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ সমষ্টি ধৰ্মপুৰৰ অন্তৰ্গত এই গাঁওখন। এই কণমানি স্কুলীয়া ছাত্ৰজনৰ পৰাই শুনক এই গাঁৱৰ যাতায়ত ব্যৱস্থা কেনে। বাৰিষাত ছয় মাহ স্কুল যাব নোৱাৰোঁ, নদীত দলং নাই। দলংখন বাৰিষাত নদীয়ে ধুৱাই লৈ যায় আৰু খৰালিত দিয়া যায়, কিন্তু এতিয়া দিয়া নাই। এইখন বুঢ়াদিয়া নদী, নদীখনত দলং নাই। খাটা নম্বৰ ভাগ গাঁৱৰ ৰাইজে খৰালিত এইদৰে বাঁহৰ হাকুৰেই নদীখন ইপাৰ সিপাৰ হয়। বাৰিষা দুই পাৰৰ যাতায়ত সম্পূৰ্ণৰূপে বন্ধ। নদীখনৰ এটা পাৰত খাটা নম্বৰ ভাগ মিলন প্ৰাথমিক বিদ্যালয়। বাৰিষাৰ সময়ছোৱাত স্কুললৈ যাব নোৱাৰে আনটো পাৰৰ কনকন ছাত্ৰ ছাত্ৰীয়ে। বাৰিষাৰ ছমাহ কি অৱস্থা হয় গাঁওখনত, কেনেদৰে থাকিবলগীয়া হয় গাঁওবাসীয়ে, কিয় জনপ্ৰতিনিধিৰ ওপৰত ক্ষোভ এই লোকসকলৰ, শুনক তেওঁলোকৰ মুখেৰেই। সিপাৰৰ মানুহ ইপাৰে আহিব নোৱাৰে, ছয়মাহ নোৱাৰে। আৰু ছয়মাহ আহিব লাগিলেও আমি পানী দি নামি আহিব লাগে বা শাকৈ দি আহিব লাগে। আমাৰ যাতায়াতৰ খুব বয়া। দলং এখন আহিছিল, এইখন দলং নি ৰহিচাৰ ঘাটত দিছে, গতিকে সেই এটা আমাৰ সমস্যা আছে। এপিনে ৰেল ষ্টেচন আছে, যোৱাৰ দি মেডিকেল আছে, আমি যাবাৰ সুবিধা নাই, বহুত সমস্যা আছে আমাৰ। এটা মন্দিৰ আছে, হলকি গেছিয়েই, তাত তাৰমানে অৱস্থা নাই, ব্যৱস্থাই লোৱা নাই, ব্যৱস্থা আজিৰ তাৰিখলৈকে লোৱা নাই। কিছুমান ওপৰঞ্চি দালালে খায়, কিবা পইচা আহিলেও দালালে খায়, গতিকে এইবিলাক সমস্যা বহুত আছে। সেইখিনি পুতলাক যোৱাবাৰ 3,06,300 টকা আহিল, তাৰপিছত কিবা কাম অলপ কৰিলাক, কৰাৰ পিছত পুনৰ নদীতে পৰিলে মাটি, আহি প্ৰটেকশ্যন নাই। আমিতো আজি চক এ জি পি কৰিবাৰ বহু বছৰ হ'ল, আজি বিজেপিৰো 5 বছৰ ৰানিং, কিন্তু আমি সুবিধা কোনো ধৰণৰ পোৱা নাই। যিহেতু খেতিয়কৰে ৰাস্তা, এপিনে নদলা বাজাৰকো যাব পাৰি, চামটা অলব পাৰি, কিন্তু এতিয়া নৰে মানুহ যাবা। ঘৰৰ ভিতৰ দি যাব লগা হয় বাৰিষা হ'লে, আমাৰ ঘৰেদি যায় মানুহ। স্কুল ইপিনৰখিনি মানুহ যাব নোৱাৰে, স্কুল বন্ধ, বাৰিষা বাৰিষা যাব নোৱাৰে। আৰু আমাৰ খৰালি হ'লে এতিয়া দুদলাই সেই সেনেকুৱা শাকো দিছোঁ, এই সিংকে পাৰ হয়ে কটচিট। কেতিয়াবা ইলেকশ্যনৰ সন্মুখতে দুই এদিন আহিব, তাৰপিছত তাৰ নাই, আজিৰ তাৰিখলৈকে অহা নাই। কিন্তু আমাৰ ইয়াত ওচৰতে এখন দাৰাবৰীৰ থান বুলি থান আছিল, যোৱাৰ আহিছিল তাত, ইয়াত ইয়াক আনিব খুজিলোঁ কি সময় নহয় বুলি ক'লে, তেতিয়াও অলপ আমাৰ দুখ লাগিছে যে আমি ইমান ভোটাৰ, এই অঞ্চলৰ যিখিনি মানুহ আছে কমপ্লিট বিজেপিৰ মানুহ, এতিয়া বিজেপি, কিন্তু আগতে জি পি আছিল। কিন্তু নীলমণিৰো দিন গ'ল, তেওঁও আকৌ সুবিধা নিদিলে, আৰু আজি ৰানিং মিনিষ্টাৰ, কেবিনেট মিনিষ্টাৰ চন্দ্ৰ পাটোৱাৰী, আজিলৈ কোনো ধৰণৰ সুবিধা নাপালোঁ। কেৱল ইমানেই নহয়, বেমাৰ আজাৰ হ'লেও উপযুক্ত চিকিৎসা সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হয় খাটা নম্বৰ ভাগ গাঁৱৰ ৰাইজ। কাৰণ এটাই, নাই দলং, নাই যাতায়াতৰ সুবিধা। ইপাৰৰ সেইটো ছাইডৰ মানুহবিলাকে মেডিকেলতো আহিব নোৱাৰে, এইখন মেডিকেল ইপাৰৰ, আমাৰ এইখন আপোনালোকে অলপ গ'লে মেডিকেলখন পাব, ধৰ্মপুৰ, অঁ আমাৰ ইয়াতে যোৱা দি যিখন মেডিকেল আছে, এই উত্তৰ ধৰ্মপুৰ মেডিকেল, এই মেডিকেলত সিপাৰৰ মানুহখিনি আহিব নোৱাৰে, এই ওচৰৰ মেডিকেলখনত। ইয়াৰ পৰা নলবাৰী যাব লাগে বা চামতা মেডিকেলত যাব লাগিব, এই মন্দিৰত আহিব নোৱাৰে ছমাহ। সিপাৰৰ মানুহখিনি, সিপাৰৰ মছজিদ আছে, সিপাৰত যাব নোৱাৰে। মুঠতে দুটা ছাইডৰ কমিউনিকেশ্যনটো ছমাহ নাই, ছমাহে থাকে। গোটেই মানুহ মূল্যও তাৰমানে এই 10 কিলোমিটাৰ ঘূৰি আহি পেলাই পুৰিব লাগিব। আচল গাঁৱৰ মানুহখিনি, মুছলমান মানুহ, আমি মুছলমান মানুহ, আমাৰ জানাজা দিব লাগিলে এই 10 কিলোমিটাৰ ঘূৰি আহি পেলাই জানাজা দিব লাগিব। প্ৰত্যেক বছৰে বছৰে ধৰ্মপুৰত মন্ত্ৰী থাকে, চন্দ্ৰমোহন পাটোৱাৰী এবাৰৰ মিনিষ্টাৰ, আগতে আছিল নীলমণি সেনডেকা, এই দুজন মানুহ চেন চোৱাৰ পিছতহে চাগে ইয়াতে ভাল হ'ব। বিজেপি নেতৃত্বাধীন চৰকাৰৰ প্ৰতাপী মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নিজা সমষ্টি ধৰ্মপুৰত উন্নয়নৰ এয়া বাস্তৱ ছবি।
দীর্ঘ সময়ের বিধায়ক, দীর্ঘ সময়ের মন্ত্রী চন্দ্রমোহন পাটোয়ারীক অন্তরের সমর্থন দিয়ে আছে এই লোকসকলে। কিন্তু মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে এই সকল লোকের দুঃখ দুর্দশা বুঝিছেনে? এই সকল দুখিয়া তথা সমস্যার ভারাক্রান্ত জনতাক কি দিছে সরকার তথা জনপ্রতিনিধিয়ে? ব্যুরো রিপোর্ট, নর্থ ইস্ট নাও।